ৰশ্মি মটিভেশ্যন ব্লগলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো মোৰ বিশেষ অসুবিধাৰ বাবে বহুত দিন ধৰি আপোনালোকৰ মাজত ভিডিঅ'টো লৈ আহিব পৰা নাছিলো আৰু আপোনালোকে কমেণ্ট কৰি কৈছে যে আত্মসহায়ক গোটৰ

আৰু অসমীয়াত কোৱা হয় অসম ৰাজ্যিক গ্ৰাম্য জীৱিকা অভিযান সমিতি আৰু আপোনালোকে ইয়াত দেখিয়ে পাইছে ইয়াত ঋণ খতিয়ানিখা আছে ইয়াত চাব পাৰিব ইয়াত গোটৰ নাম গোটৰ নামৰ জেগাত আপোনালোকে নিজৰ গোটৰ নামটো লিখিব লাগিব আৰু ইয়াত চাব পাৰিব সদস্যৰ নাম যি গৰাকী সদস্যক আপোনালোকে ঋণ প্ৰদান কৰিছে সেই সদস্যাগৰাকীৰ নামটো আপোনালোকে ইয়াত লিখিব লাগিব আৰু ইয়াত চাই লওক গাওঁ পঞ্চায়ত অব্লিক ভি চি ডি চি ইয়াত আপোনালোকে নিজৰ গাওঁ পঞ্চায়তৰ নামটো লিখিব আৰু ইয়াত দেখিবলৈ পাইছে আত্মসহায়ক গোটৰ কড নং আৰু গাঁৱৰ নাম আত্মসহায়ক গোটৰ কড নঙত আপোনালোকে বৰ্তমানৰ লকচৰ ক'তো আপোনালোকে বহাব লাগিব আৰু গাঁৱৰ নামত আপোনালোকে নিজৰ ৰেভেনিউ ব্লেজৰ নামটো লিখিব লাগিব আৰু ইয়াত চাই লওক খোঁতৰ সাৰ খোতৰ হাৰত আপোনালোকে কিমান টকা খুঁটত সদস্যাগৰাকীক ঋণ প্ৰদান কৰিছে সেই খুঁটৰ হাতো লিখিব মই ইয়াত ওৱান পাৰ্চেণ্ট লিখিছোঁ ওৱান পাৰ্চেণ্ট অৰ্থাৎ এটকা খুট লিখিছোঁ সদস্যক যেতিয়া আপোনালোকে ঋণ প্ৰদান কৰে তেতিয়া খুঁটৰ ওপৰত নিৰ্ভৰ কৰিহে ঋণ খতিয়ান ফিলাপ কৰা হয় এটকা খুটতে কেনেধৰণে ঋণ খতিয়ান লিখিছোঁ আপোনালোকে চাই লওক ইয়াত তাৰিখ লিখা আছে ঋণৰ উদ্দেশ্য খবাৰ সংখ্যা গেছ বহী ফিষ্টা নং অনুমোদিত ঋণৰ পৰিমাণ কিস্তিৰ সংখ্যা দিবলগীয়া মূলধনৰ পৰিমাণ আদায় দিয়া মূলধন দিবলগীয়া খুঁত আদায় দিয়া খুঁত বাকী থকা মূলধন বাকী থকা খুঁত আৰু মুঠ বাকী আপোনালোকে ইয়াত দেখি পাইছে বহুতো লোণলেজাৰত বাকী থকা মূলধন বাকী থকা খুঁত আৰু মুঠ বাকী ঘৰটো নাথাকে

আৰু অনুমোদিত ঋণৰ পৰিমাণত আপোনালোকে সদস্যাগৰাকীক কিমান টকাৰ ঋণ প্রদান কৰিছে সেই এমাউণ্টটো বঢ়াব লাগিব আৰু কিস্তিৰ সংখ্যা নঙত কেইমাহত সদস্যাগৰাকীয়ে ঋণ পৰিশোধ কৰি শেষ কৰিব নিৰ্ধাৰিত মাহ সেই মাহকে কিস্তি বুলি কিনে কোৱা হয় পঞ্চাছ হাজাৰ টকা দমাহত সদস্যাগৰাকীয়ে ঘূৰাই শেষ কৰিব লাগিব সেইকাৰণে মই কিস্তিৰ সংখ্যাটো দ বুলি কিনে লিখিছোঁ হয়তো আপোনালোকে বুজি পাইছে কিস্তিৰ সংখ্যাটো কি আৰু ইয়াত চাই লওক দিবলগীয়া মূলধন আদায় দিয়া মূলধন দিবলগীয়া সুত আদায় দিয়া সুত বাকী থকা মূলধন বাকী থকা সুত মুঠ বাকী ঘৰটো মই খালীকে ৰাখিছোঁ আপোনালোকে চেম খালীকে ৰাখিব পাৰিব নতুবা সদস্যাগৰাকী দিবলগীয়া মূলধনৰ ঘৰত সদস্যাজনীয়ে যদি আগতে ঋণ লৈ মূলধন ঘূৰাবলৈ বাকী আছে সেই এমাউণ্টটো আপোনালোকে দিবলগীয়া মূলধনৰ ঘৰত লিখিব পাৰিব নতুবা পঞ্চাছ হাজাৰৰ লগত দিবলগীয়া মূলধনটো কিমান আছিলে দুটা যোগ কৰি আপোনালোকে লিখিব পাৰিব আৰু ইয়াত পিছৰ কিস্তি আদায় দিয়া তাৰিখত সদস্যাগৰাকীয়ে ধৰি লওক জানুৱাৰী মাহত ঋণ লৈছে ফেব্ৰুৱাৰী মাহৰ তাৰিখটো মই বহুৱাইছো আপোনালোকে কিস্তি আদায় দিয়া তাৰিখটো ছেম আপোনালোকে এনেকৈ লিখিব আৰু শেষত খবানেত্রী চহীটো কৰাব লাগিব আপোনালোকে সদস্যাক ঋণ দিয়াৰ লগে লগে ইমানটি আপোনালোকে লিখি গ'লে হ'ব ইয়াত চাই লওক এক দুই দুহেজাৰ পঁচিছ জানুৱাৰী মাহৰ এক তাৰিখে ঋণ লৈছে সদস্যই ফেব্ৰুৱাৰী মাহৰ এক তাৰিখে ঋণৰ কিস্তি পৰিশোধ কৰিছে সভাৰ সংখ্যা নঙত প্ৰচিডিঙত তিনিশ চৌন্ন সভাৰ লিখিছোঁ আৰু অনুমোদিত আৰু কি মই এক বুলি কিনে লিখিছোঁ কিয়নো সদস্যাগৰাকীয়ে যেতিয়া প্ৰথম কিস্তি পৰিশোধ কৰে তেতিয়া কিস্তিৰ সংখ্যা নংটো এক হ'ব আৰু ইয়াত চাব পাৰিব দিবলগীয়া মূলধনৰ ঘৰত মই পঞ্চাছ হাজাৰ টকা লিখিছোঁ আদায় দিয়া মূলধনৰ ঘৰত মই কিয়নো পঞ্চাছ হাজাৰ টকা দহ মাহত যদি সদস্যাগৰাকীয়ে ঘূৰাই শেষ কৰিব লগা হয় তেতিয়া পাঁচ হেজাৰ টকা কিস্তি পৰিব বা মূলধন পৰিব সেই পাঁচ হাজাৰ টকাটো মই ইয়াত লিখিছোঁ আৰু দিবলগীয়া সূতৰ ঘৰত মই পাঁচশ টকা লিখিছোঁ কিয়নো অনুমোদিত ঋণৰ পৰিমাণ পঞ্চাছ হাজাৰ টকা আছিলে আৰু দিবলগীয়া মূলধনৰ ঘৰত নেক্সট মাহত গুচি আহিছে আপোনালোকে এনেকৈ লিখিব তাৰপিছত

পাঁচ হেজাৰ টকা মাইনাছ কৰা হয় তেতিয়া পঞ্চল্লিছ হেজাৰ টকা হয় দিবলগীয়া মূলধনৰ পৰা আদায় দিয়া মূলধন বিয়োগ কৰাৰ পাছত বাকী থকা মূলধনৰ ঘৰত আপোনালোকে লিখিব লাগিব আৰু বাকী থকা খুঁটটো মই খালীকৈ ৰাখিছোঁ কিয়নো দিবলগীয়া খুঁট আছিলে পাঁচশ টকা আৰু আদায় দিয়া হ'ল পাঁচশ টকা সেই খুত বাকী নথকাৰ কাৰণে মই বাকী থকা খুঁটৰ ঘৰটো খালীকৈ ৰাখিছোঁ যদি কিবা কাৰণত আদাই দিয়া খুতত যদি এই পাঁচশ টকাটো ঘূৰি অহা নাই বা খুত আপোনালোকে পোৱা নাই তেতিয়া আদাই দিয়া খুতৰ ঘৰত খালীকে ৰাখিব আৰু বাকী থকা খুঁতৰ ঘৰত আপোনালোকে লিখি দি দিব পাঁচশ টকা বুলি আপোনালোকে বাকী থকা মূলধন আৰু বাকী থকা খুতটো দুটা প্লাছ কৰাৰ পাছত আপোনালোকে মোত বাকী ঘৰত লিখিব পাৰিব কিন্তু মই বাকী থকা খুঁতৰ ঘৰটো খালী থকা কাৰণে মই এই বাকী থকা মূল ধন টো যিটো পঞ্চল্লিছ হেজাৰ টকা আছিলে সেই পঞ্চল্লিছ হেজাৰ টকাই মই মুঠ বাকি ঘৰত লিখিছো আপোনালোকেও চেম এনেধৰণে লিখি যাব পাৰিব আৰু আপোনালোকে চাব পাৰিব পিছৰ আদায় দিয়া কিস্তি তাৰিখটো এক তিনি দুহেজাৰ পঁচিছ বুলি কিনে লিখিছো ফেব্ৰুৱাৰী মাহত সদস্যাই ঋণ পৰিশোধ কৰিলে আৰু মাৰ্চ মাহৰ তাৰিখটো মই লিখিছো চেম আপোনালোকে নেক্সট মাহৰ তাৰিখটো পিছৰ কিস্তি আদায় দিয়া তাৰিখ বুলি কিনে লিখিব ইয়াত চাই লওক এক তিনি দুহেজাৰ পঁচিছ নেক্সট কিস্তি যেতিয়া দুই নম্বৰ কিস্তি ঘূৰি আহিছে তেতিয়া মই দুই নম্বৰ কিস্তি ঘূৰি অহা তাৰিখটো মই লিখিছো আৰু প্ৰচিডিঙৰ খবৰ সংখ্যা নং লিখিছোঁ কেচবহীৰ পৃষ্ঠা নং লিখিছোঁ চেম আপোনালোকে এইখিনি আপোনালোকে লিখি যাবই লাগিব আৰু কিস্তিৰখীয়া নঙত দুই নম্বৰ কিস্তি বুলি কিনে লিখিছোঁ আৰু দিবলগীয়া মূলধনৰ ঘৰত মই পঞ্চল্লিছ হেজাৰ টকা লিখিছোঁ কিয়নো ফেব্ৰুৱাৰী মাহৰ বাকী থকা মূলধন পঞ্চল্লিছ হেজাৰ টকা আছিলে সেই পঞ্চল্লিছ হেজাৰ টকাটো মই মাৰ্চ মাহত দিবলগীয়া মূলধনত লিখিছোঁ আৰু আদায় দিয়া মূলধনত মই পাঁচ হেজাৰ ছেম লিখিছোঁ আৰু দিব লগা খুটত মই চাৰিশ পঞ্চাছ টকা লিখিছো কিয়নো পঞ্চল্লিছ হাজাৰ টকা এমাহৰ খুত যদি ওৱান পাৰ্চেণ্ট খুটত ধৰিব লগা হয় মই দিবলগীয়া খুটৰ ঘৰত আৰু আদাই দিয়া খুটৰ ঘৰত আৰু বাকী থকা মূলধনৰ ঘৰত মই চল্লিশ হাজাৰ টকা লিখিছো কিয়নো দিবলগীয়া মূলধন পঞ্চলিশ হেজাৰ টকা আছিলে আৰু আদাই দিয়া মূলধন পাঁচ হাজাৰ টকা যেতিয়া দিবলগীয়া মূলধনৰ পৰা আদায় দিয়া মূলধন যেতিয়া মাইনাছ কৰা হয় বাকী থকা মূলধনত ঘৰত লিখিব আৰু বাকী থকা খটো আপোনালোকে খালিকে ৰাখিব

মাহৰে বাকী থকা মূলধনৰ পৰিমাণটো নেক্সট মাহত দিবলগীয়া মূলধনৰ ঘৰত লিখিব আজি দিনটোৰ বাবে ভিডিঅ'টো আপোনালোকৰ মাজত ইমানেই লৈ আহিলোঁ যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব আৰু মোৰ চেনেলত নতুনকৈ আহিছে যদি মোৰ চেনেলো ছাবস্ক্ৰাইব কৰি থ'ব এনেধৰণৰ ভিডিঅ'ৰ কাৰোবাৰ প্ৰয়োজন হ'লে আপোনালোকে শ্বেয়াৰ কৰিও সহায় কৰিব পাৰিব পুনৰ নতুন এটা ভিডিঅ'ত লগ পাম আজিৰ ভিডিঅ'টো মই ইমানতে সমাপ্ত কৰিছোঁ